গাইজ, বহুত দিনৰ মূৰত আকৌ এটা ৰেচিপি ভিডিঅ'লৈ আহিলোঁ। যিহেতু মই বনাই আছোঁ আৰু মই আজি এটা নতুন নতুন বুলি ক'ব নোৱাৰি, যিহেতু এইটো মোৰ মানে দেউতাৰ ৰেচিপি বুলিয়ে ক'ব পাৰি। মোৰ দেউতাই সৰুতে আমাক মানে বনাই খুৱাইছিলে খুব। তো মই আজি ভাবিলোঁ যে মই ট্ৰাই কৰি চাম এইটো ৰেচিপি আৰু আপোনালোকৰ লগত শ্বেয়াৰ কৰিম। চ' মই বনাম এয়া মাটন, বুজিছেনে? মাটন মই মেৰিনেশ্যন কৰি থৈছোঁ, ইয়াত বিশেষ একো নাই। অকল আদা নহৰু পেষ্ট আৰু 2 চামুচমান দৈ দি মই ভালকৈ মেৰিনেশ্যন কৰি গোটেই দিনটো থৈ দিছোঁ, মানে 8 ঘণ্টা থৈ দিছোঁ। আৰু এয়া মই লৈছোঁ বুটৰ দালি, বুজিছেনে? বুটৰ দালি মই 1 ঘণ্টামান মানে পানীত তিয়াই থৈছিলোঁ আৰু এতিয়া মই এইখিনি মানে বইল হ'বলৈ দিম। চ' মই ইণ্ট্ৰটো দি দিওঁ। মই সংগীতাই পুনৰ এবাৰ আপোনালোকক মোৰ কিচেনলৈ বহুত বহুত স্বাগতম জনাইছোঁ। চ' এয়া মই বুটৰ দালিখিনি এনেকৈ কুকাৰ এটাত দি দিলোঁ আৰু এতিয়া এনেকৈ 1/2 টিস্পুন তাতে নিমখ দিম আৰু 1/2 টিস্পুন হালধি পাউডাৰ দিম। আৰু বিশেষ একো নিদিওঁ, এইখিনি মই 2 বা 3টা চিটি মাৰাই ল'ম। বুটৰ দালিখিনি বইল হ'বলৈ দিছিলোঁ, সেইখিনি মই আপোনালোকক নেদেখালোঁ। এই হালধি আৰু নিমখ দি মোৰ বুটৰ দালিটো 80% কুক হৈ গ'ল আৰু বাকী যিখিনি লাগিব সেইখিনি মই কৈ আছোঁ আপোনালোকক। মই ইয়াত সৰু সৰু 2টা পিঁয়াজ লৈছোঁ, মিডিয়াম চাইজৰ, বেছি লোৱা নাই। 1টা কেঁচা জলকীয়া কাটি লৈছোঁ, 2 টুকুৰা কৰি লৈছোঁ। আৰু ইয়াত যিখিনি মছলা দেখিছে এই মছলাখিনি মই লৈছোঁ ইয়াত হালধি পাউডাৰ একদম 1/2 টিস্পুনতকৈও কম, ৰেড চিলি পাউডাৰ সব 1/2 টিস্পুনতকৈ কমেই লৈছোঁ। কাৰণ যিহেতু মোৰ মাটন মই কমকৈ লৈছোঁ, মানে 400 গ্ৰামমান আছে, 1/2 কেজিও নাই, যিহেতু আমি 2 মানুহেই খাম অকলে। চ' সেইকাৰণে আৰু ইয়াতে জিৰা, হোম মেড জিৰা মানে ভাজি মই গুড়ি কৰি লৈছিলোঁ, সেয়া আছে। গৰম মচলা পাউডাৰ আছে আৰু ৰেড চিলি, কাশ্মীৰী ৰেড চিলি পাউডাৰ আছে। আৰু এইটো যিটো আপোনালোকে ব্লেক ব্লেক তাৰমানে কলা কলা যিটো পেষ্ট দেখিছে, এইটোহে এইটোৰ মেইন হিৰো হয়। এইটো হয় বৰিষ্টা। মই পিঁয়াজটো তেলত মানে ৰিফাইন তেলত খুব ভালকৈ ৰঙা হোৱালৈকে ভাজি লৈছিলোঁ আৰু তাত মই 2টা শুকান জলকীয়াও দিছিলোঁ আৰু এইখিনি মই ঠাণ্ডা হোৱাৰ পিছত, বৰিষ্টা হোৱাৰ পিছত ঠাণ্ডা কৰি মই পেষ্ট কৰি লৈছোঁ। কাৰণ এই মাটনটোৰ এইটোৱে হিৰো হয়, বাকীখিনি প্ৰচেছিং দেখাই আছে। চ' মই ইয়াত একদম খুব কম পৰিমাণে অলপ মিঠাতেল দিছোঁ আৰু তাতে মই এতিয়া যিহেতু মই অলৰেডি ব্ৰাউন মানে বৰিষ্টা পিঁয়াজ দিমেই ইয়াত, সেইকাৰণে এই পিঁয়াজবোৰ সৰু সৰু মিডিয়াম চাইজৰ 2টা লৈছোঁ। তাৰপিছতে মই 2টা তেজপাত দি দিম। এতিয়া মই লগতে মাটনখিনিও ইয়াতে দি দিম। অলপ ফ্ৰাই হৈ ল'ব পিঁয়াজৰ লগত, তাৰপিছতহে মই মছলাখিনি দি দিওঁ। 2 মিনিটমান ভজাৰ পিছত এতিয়া মই গোটেই ড্ৰাই মছলাখিনি দি দিওঁ, বুজিছেনে? আৰু এই ব্লেক পেষ্টখিনি যে থৈছিলোঁ বৰিষ্টা, সেইখিনিও মই দি দিওঁ। দি মই সেইখিনি 10 বা 15 মিনিট ভাজি থাকিম। চ' এয়া চাওক, মাটনখিনি মই ভাজি ভাজি একদম নাইকিয়া হৈ গ'ল। আৰু 5 মিনিটমান ভাজি ল'ম, তাৰপিছত মই আপোনালোকক দেখাই আছোঁ। চ' এয়া পানীটো একেবাৰে শুকাই তেল নোলাই গ'ল, দেখিছেনে? এতিয়া মই এয়া বইল কৰি থোৱা এইখিনি দি দিম। এইখিনি দি এতিয়া লগত ভালকৈ মিক্স কৰি আকৌ 2-3 মিনিটমান অলপ ভাজি ল'ম। তেল ওলাই গ'ল আৰু পানীটো শুকাই গ'ল। মই এতিয়া ইয়াত এয়া 1 কাপমান পানী দি দিম আৰু 3টামান চিটি অহালৈকে ৰখি থাকিম। মোৰ ফাইনেল লুকটো হয় ডালগোচ, এইটোৰ নাম হয় ডালগোচ। আৰু ইয়াক মই এতিয়া একেবাৰে শেষত অলপ হোম মেড গৰম মচলা দি আপোনালোকক চাৰ্ভ কৰি দেখাই আছোঁ। ফাইনেলি এয়া মোৰ এতিয়া ফাইনেল লুকটো হয় এইটো চাওক, একদম ডালগোচ খাবলৈ ৰেডি হৈ গ'ল। মটন উইথ চানা ডাল বুলিও ক'ব পাৰে আপোনালোকে। চ' এয়া আমি খাম ৰুটিৰ লগত, খাওঁতে আপোনালোকক লগ পাই আছোঁ। চ' ফাইনেলি টেষ্টটো কৈছোঁ আপোনালোকক খাই, খুব বেছি টেষ্টি হৈছে, একদম নেক্সট লেভেলৰ হৈছে। আপোনালোকে ঘৰত খাই এবাৰ টেষ্ট কৰি চাব আৰু মোক কমেণ্ট বক্সত কমেণ্ট কৰি জনাব। চ' যদি আপোনালোকৰ মোৰ ডিছটো খাই ভাল লাগে, বনাই খাই চাব আৰু ভাল লাগিলে মোক কমেণ্ট বক্সত কমেণ্ট কৰি জনাবই আৰু লাইক এটা কৰিব নাপাহৰিব। ছাবস্ক্ৰাইব কৰিবলৈ নকওঁ, কাৰণ যিসকলে আপোনালোকে মোৰ অলৰেডি ছাবস্ক্ৰাইবাৰ হয় তেওঁলোকে মোৰ গম পায় যে মই ভিডিঅ'বিলাক দি থাকোঁ। আমি ইমান ডাঙৰ ইউটিউবাৰো নহয় যে ইমান ভাল ভাল ভিডিঅ' বনাম, যি পাৰোঁ সেয়াকে বনাই আপোনালোকক দি থাকোঁ আৰু ট্ৰাই কৰোঁ দিব কাৰণে। চ' যদি ভাল লাগে ছাবস্ক্ৰাইব এটা
কৰিব নাপাহৰিব। ধন্যবাদ।